Sri Lankar R Premadasa Stadium or Pra, a Halkoboto Hisaru, Riyan Parag, Ediniat, Obihe Kotise, Riyan Paragaru, Riyan Parage, Zak Idol Hisape, Mane, Ba Riyan Parage, Idol Hisape, Itimote, the head of Kukuna Kriase, but Itimote Sona, he says a Birat Koli, the head of Idol Hisape, follow Kore, or he Birat Koli, Hator Pra, the head of Kaplole ODI. Riyan Parag itimote sorsat asile joa dukhon matchor pra ji dhorone bharote porokhon agbraise Sri Lanka sammukhot prothom khon match tai hoisile dwitiyo khon matchot khosoniya porajoy boron korisile aru tar pisote sorsa hoisil je Riyan Paragok kiyo sthan diya hua nai ekhon spinner friendly pitch hoy tat Riyan Parage khub sundorke itimote T20 shrinkholatu bowling korisile battereo tehete contribution agbraisile aru hontokjonok porokhon agbraisile gutei shrinkholatu gotike tenekua egoraki inform Player of Riyan Paragok Biheke Kyo, A Sinkolato Standia Huana Kyo, Shibom Duber Hite continue Kuritoka Hosile, Eight Horno Prosno Hosile, Bibino Gorakie, Sorsa, Eight Horno Sorsa Kurisile, ex cricketer Hog Bazid Horno cricketer Hopola Silekinto, Riyan Paragor Garne, Ab Halkobo, Riyan Parage Hekorhon, T20I, or Azi T20 icon, sorry, Azi ODI icon. আপোনা অন্তিমখন ওডিআই হয় শৃংখলাটোৰ আৰু এই ওডিআইখন যদি ইণ্ডিয়া পৰাজয় বৰণ কৰে তেতিয়াহলে প্ৰথমবাৰৰ কাৰণে বহুত বিৰতিৰ পিছত শ্রীলংকাৰ হাতত পৰাজয় বৰণ কৰিব শৃংখলা এটা গতিকে এইখন ডু অৰ ডাই মেচ হয় ইণ্ডিয়াৰ কাৰণে আৰু এইখন মেচতে স্থান পাইছে ৰিয়ান পৰাগে ডেফিনেটলি এইখন পিচখন স্পিনাৰ ফ্ৰেন্ডলি হ'ব আৰু ৰিয়ান পৰাগৰ পৰা এতিয়া সকলো অসমবাসী উত্তৰপূৰবাসী আশা কৰিছে লগতে ভাৰতৰ এতিয়া আশা কৰিছে যে ভাৰতবাসীও যে ৰিয়ান পৰাগ আৰু ঋষভ পন্তে এই মেচখনত যেতন কি পাইছে এই দুগৰাকীয়ে যাতে ভাৰতক জয় কৰাত বিশেষ ভূমিকা ল'ব পাৰে আমি যদি আপোনালোকক টিমটো কোটেই টিমটো কৈ দিব পাৰো ইয়াতে আজি মেচখনত কেএল ৰাহুল আৰু অজদীপ সিং বাহিৰ হৈছে আৰু এই দুগৰাকী প্লেয়াৰৰ স্থানত ঋষভ পন্ত আৰপি স্কোৱেৰ বুলি ক'ব পাৰি ঋষভ পন্ত আৰু ৰিয়ান পৰাগ এই দুগৰাকী খেলুৱৈ আজি স্থান পাইছে শিবম দুবে এতিয়াও এই দলটোত শিবম দুবে এতিয়াও এই দলটোত স্থান পাইছে বা তেখেতে এতিয়াও এই দলটোৰ সৈতে কণ্টিনিউ কৰি আছে এটা ডাঙৰ প্ৰশ্ন যে শিবম দুবে নতুন বল কেনেকৈ কৰিব কাৰণ ইতিমধ্যে যি দুখন মেচ হৈছে তাত শিবম দুবে মাত্ৰ দুই অভাৰৰ কাৰণে বল কৰোৱা দেখা গৈছে কেপ্টেইন ৰোহিত শৰ্মা ফালৰ পৰা আৰু শিবম দুবে পেছ আমি জানো যে 115 কিলোমিটাৰ বা 120 কিলোমিটাৰ পাৱাৰ আৱৰত তেখেতে বল কৰে কিন্তু আজি লক্ষণীয় হ'ব এই পিচখনত শিবম দুবে নতুন বল কেনেকৈ কৰে নতুন বলটোৰে বলিং কেনেকৈ কৰে আৰু যিহেতু নেকি তেখেতক অলৰাউণ্ড হিচাপে অলৰাউণ্ডাৰ হিচাপত এই টীমত স্থান দিয়া হৈছে হাৰ্দিক পাণ্ডিয়া অল্টাৰনেটিভ হিচাপে তেখেতক এক প্ৰকাৰ বাছনি কৰা হৈছে গতিকে শিবম দুবেৰ সৈতে কণ্টিনিউ কৰা হৈছে তেখেতক আৰু এটা সুযোগ দিয়া হৈছে পাঁচ বছৰৰ পাছত শিবম দুবে কামবেক কৰিছে এদিনিয়াত ইয়াৰ আগতে যিখন মেচ খেলিছিলে চাৰি পাঁচ বছৰ আগত খেলিছিলে তাৰ পাছত তেখেতে আকৌ সুযোগ পাইছে মেচ খেলাৰ কাৰণে গতিকে এই তিনিখন মেচ শিবম দুবেক দিয়া হৈছে কনফিডেন্স বিল্ডআপ কৰিবৰ কাৰণে তেখেতক এক প্ৰকাৰ কেপ্টেইনৰ ফালৰ পৰা আশ্বাস দিয়া হৈছে আৰু আজি মেচখন শিবম দুবেৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব কিন্তু আমি কম ৰিয়ান পৰাগৰ কথা ৰিয়ান পৰাগে হেহতিয়াকৈ যি ধৰণৰ প্ৰদৰ্শন আগবঢ়াইছিলে জিম্বাবুৱেটোৰত তেখেতক যথেষ্ট সন্তোষজনক প্ৰদৰ্শন নাছিলে ভাল প্ৰদৰ্শন কৰিব পৰা নাছিলে বেটেৰে হওক বা বলিঙেৰে হওক বলিঙত তেখেতে মাত্ৰ এটা অভাৰ কৰিবলৈ সুবিধা পাইছিলে আৰু সেই শৃংখলাটোৰ কেপ্টেইন আছিলে আপোনাৰ শুভমন গিল কিন্তু সূৰ্য কুমাৰৰ নেতৃত্বত সূৰ্যৰ চমকত ৰিয়ান পৰাগ উজলি উঠিছিলে আৰু ৰিয়ান পৰাগে এতিয়া স্থান পাইছে এদিনিয়াত ৰোহিত শৰ্মাৰ নেতৃত্বত বিৰাট কোহলি তেখেতৰ আইডল এই টীমত আছে আজি তেখেতে কোনটো পজিশ্যনত খেলে সেয়া হ'ব লক্ষণীয় ইতিমধ্যে ছয় নম্বৰ পজিশ্যনটোত তেখেতক স্থান দিয়া হ'ব যেন লাগিছে কাৰণ কে এল ৰাহুল পাঁচ নম্বৰ পজিশ্যনত আহি আছিলে ফ্লোটাৰ হিচাপে এগৰাকী বাওহতীয়া বেটছমেন ভাৰতৰ টীমটোৱে ব্যৱহাৰ কৰি আহিছে সেয়া লাগিলে অক্ষৰ পাটেল হওক বা ৱাশ্বিংটন সুন্দৰ হওক গতিকে আজিও ৰিয়ান পৰাগে কোনটো স্থানত খেলিবলৈ সুবিধা পায় সেয়া হ'ব লক্ষ্যৰে কিন্তু আজি চেজ কৰিব ভাৰতে ইতিমধ্যে ভাৰত টছত হাৰিছে বা শ্ৰীলংকাৰ টছত জয়ী হৈছে প্ৰথমে বেটিঙৰ সিদ্ধান্ত লৈছে ভাৰতে আজি কিমান কম ৰাণৰ ভিতৰত ৰেষ্টিক কৰিব পাৰে সেয়া হ'ব লক্ষণীয় আৰু ৰিয়ান পৰাগৰ বলিং আমি দেখিবলৈ পাম এই মেচখনত কাৰণ ৰিয়ান পৰাগ যিহেতু নেকি বলেৰেও কণ্ট্ৰিবিউট কৰিব পাৰে এই মুহূৰ্তত এইটো এটা ভাল খবৰ অসমবাসীৰ কাৰণে ভাল খবৰ উত্তৰ পূৱবাসীৰ কাৰণে ভাল খবৰ ৰিয়ান পৰাগে লাহে লাহে বাট বুলিছে টি টুৱেণ্টিৰ পৰা এদিনিয়াৰ পৰা আমি বিচাৰিম যে তেখেতে টেষ্টতো অভিষেক ঘটক তেখেতৰ আৰু যি ধৰণৰ প্ৰদৰ্শন অলৰাউণ্ড প্ৰদৰ্শন আগবঢ়াই আছে সেই প্ৰদৰ্শন যাতে আগলৈও তেখেতে কেৰি ফৰৱাৰ্ড কৰিব পাৰে সেইখিনি আমি বিচাৰিম এই মুহূৰ্তত আমাৰ সৈতে বিভিন্নগৰাকী জড়িত হৈ আছে আমি আপোনালোকৰ কমেণ্টসমূহ ল'বৰ কাৰণে চেষ্টা কৰিম
আপোনালোকে জনাব পাৰে ৰিয়ান পৰাগৰ শুভেচ্ছা বাৰ্তা নিশ্চয়কৈ দিব পাৰে আৰু খেল আৰম্ভ হ'ব যিহেতু নেকি কিছু সময়ৰ পাছতে টছ হৈছে আৰু আজি মেটচখনত ৰিয়ান পৰাগৰ বলিং আৰু বেটিং বিক্ৰম আমি সকলোৱে আশা কৰিম এই মুহূৰ্তত এইখিনি আছিলে আপডেট ৰিয়ান পৰাগ এদিনীয়াত অভিষেক ঘটিছে আৰু ৰিয়ান পৰাগ ভাৰতৰ ভোটাতৰা বা এক প্ৰকাৰ নতুন ষ্টাৰ হিচাপে আগবাঢ়িবৰ কাৰণে ইতিমধ্যে তেখেতে যাত্ৰা আৰম্ভ হৈছে আৰু তেখেতৰ আইডল বিৰাট কোহলি এই দলটোত আছে তেখেতৰ পৰা কেপ সংগ্ৰহ কৰিছে আমি যদি ফটোখন আপোনালোকক দেখাব পাৰোঁ এইখন হেল সেইখন ফটো বিৰাট কোহলি হাতৰ পৰা তেখেতে কেপটো পিন্ধিছে আৰু ইয়াৰ আগৰ মেটচখনৰ যদি কথা ক'বলৈ যাওঁ যেতিয়া বিৰাট কোহলি এটা কেচ ধৰিছিলে তেতিয়া বিহু নৃত্য কৰিছিলে এক প্ৰকাৰ ৰিয়ান পৰাগৰ ফালে চাই বিহু ডান্স কৰিছিলে ফিল্ডত আৰু সেইটো যথেষ্ট ভাইৰেল হৈছিলে ছ'চিয়েল মিডিয়াত যথেষ্ট ধৰণে ভাইৰেল হৈছিলে হেচটেগ চলিছিলে যে ৰিয়ান পৰাগ আৰু বিৰাট কোহলিৰ নামত আৰু সেই ফটোখনৰ পাছত এইখন ফটো নিশ্চয়কৈ এতিয়াও ভাইৰেল হ'ব কাৰণ তেখেতৰ আইডল বিৰাট কোহলিৰ হাতৰ পৰা কেপ পিন্ধিছে ৰিয়ান পৰাগে আৰু এই মুহূৰ্তটো ৰিয়ান পৰাগৰ কাৰণে যথেষ্ট ডাঙৰ আৰু ঐতিহাসিক হয় ভাৰতবাসী অসমবাসীৰ কাৰণে কাৰণ ৰিয়ান পৰাগ টি টুৱেণ্টি আই ডেবিউ কৰাৰ পাছত এদিনীয়াত ডেবিউ কৰিবলৈ সক্ষম হৈছে আৰু এইগৰাকী ৰিয়ান পৰাগক লৈ এতিয়া আশা সকলোৰে যে ৰিয়ান পৰাগ আগলৈ আগুৱাই যাওক আৰু লগতে ভাল প্ৰদৰ্শন কৰি যাওক এই মুহূৰ্তত এইখিনি আছিল আপডেট চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট এতিয়া বিদায় লৈছোঁ ধন্যবাদ